গুড মৰ্নিং এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰিলোঁ পাকঘৰৰ পৰা, হয় নাই? যিহেতুকে আমি মহিলা মানুহ, আমাৰ পাকঘৰতো লাগিবই, পাকঘৰতে মেজৰ লৈ পাছ কৰাবলৈ ক'ব লাগিব, হাউচ ৱাইফ যিহেতুকে। আৰু সেইকাৰণে পাকঘৰত আমি মানে দিনটোৰ বেছিখিনি সময়, দিনটো বুলি কথা নাই, এদিনত 24 ঘণ্টা, আৰু 24 ঘণ্টাৰ বেছিখিনি সময় আমি পাকঘৰতে কটাবলগীয়া হয়। সেয়েহে ভাবিলে আজি পাকঘৰতে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ। আৰু ৰাতিপুৱাই উঠি মানে চাহ খালোঁ, এয়া চচ টচ আছে, খালি চাহ খালোঁ, বিস্কুটি খালোঁ, মানে খালি চাহ নহয়, খাই পেলাই উঠি এতিয়া মই হাজবেণ্ডক ভাবিলোঁ অকণমান বজাৰত পঠাই দিওঁ, মানে মাংস চাংস আনিব। আকৌ তেওঁ কালি ৰাতিয়ে কৈছিলোঁ, কিন্তু তেওঁ নানিলে, এতিয়া এয়া উঠি পিনে আকৌ এয়া চব মোবাইল টিপি আছে, মোবাইলটো থলে, মোবাইল টিপি আছে। ভিডিঅ' এটা এডিট কৰি আছিলোঁ, যোৱাকালি আজব কাহিনী দেখিলোঁ, কি জানে, মহিলা এগৰাকীয়ে সন্তান লৈ নিজৰ গিৰিয়েক নথকা অৱস্থাত অন্য পুৰুষ এজন আধা ৰাস্তাত ধৰি ল'লে ভেটাৰী, এনেকুৱা ৰাম পিটন দিলে পাব্লিকে। এই ভিডিঅ'টো আপোনালোকৰ কাৰণে এডিট কৰি কিনে মই শ্ব' কৰিছোঁ, মোৰ চেনেলটোৰ নাম এম ৰমন ভ্লগছ, অকণমান চাবচোন ভুমুকি গ'লে গ'লা আৰু পাঁচ পইচাত পাঁচটা বা কি আৰু, তুমি যাবা দুজনী লৈ আহিম, এজনে গ'লে দুজনী আনিব, আজিকালি অভাৱ লাগিছিলে। আৰু বেচাৰে ভালে কৰিছে, কাৰণ কিজন 17-16 বছৰৰ ছোৱালী বিয়া পাতাতকৈ ভাল পোৱাতকৈ মহিলা এতিয়া যাম যাম বুলি কয়, ইমান দেৰি এনেকে কোন থাকিব ন, সুদা ভাত খাই থাকিব পাৰে নেকি, মাংস চাংস নানিলে আৰু। এতিয়া 9টা বাজে, কিন্তু মোৰ ছোৱালী উঠা নাই এতিয়ালৈকে, চাওকচোন ছোৱালী দুজনী অকমান দূৰে পৰিৱেশটো, সৰুজনী অকণমান উঠিছিলে, তাই এতিয়া আকৌ কৰ্মখন ঢাকি ল'লে, আৰু ডাঙৰজনী উঠা উঠা 9টা বাজি গ'ল, বহুত পঢ়িছিলে সিহঁতৰ পঢ়া, এক্সাম শেষ হ'ল কাৰণে কি আৰু পঢ়িব নালাগে, পঢ়িব নালাগে বাৰু নাই, কিন্তু অলপ সোনকালে উঠিব লাগে ন, উঠা মাইনা, মাতো উঠা মাইনা, উঠা উঠা উঠা, কোনটো খেলনা, সেইটো সেইটো মোবাইল, আইফোন, সেইটো আইফোন ন, এনেকৈ লগৰ ভিডিঅ' দি থাকি লাভ নাই, অলপ নিজৰ কথা চিন্তা কৰা, ময়ো সদায় চিন্তা কৰোঁ, কাৰণ কিজনে মই আনিছিলোঁ তোমাক আৰু এৰিব পাৰিম নেকি, কোৱাচোন নালাগে আমি তেনেকুৱা নহয়, সেই লেভেলৰ মানুহ নহয়, তুমি সেইবিলাক ভিডিঅ' বনাই থাকা, বনাওঁতে বনাওঁতে কোনে বাৰু চাব সেইবিলাক ভিডিঅ', সেইবিলাক ভিডিঅ'ৰ কাষত মই নাযাওঁ, ভাল ভিডিঅ' মানুহে কম চাই জানে, সেইবিলাক ভিডিঅ' মই নুশুনো, মই নাচাওঁ, তুমি দি থাকা নাই, একজনে নচোৱা 99 জনে বেয়া ভিডিঅ'য়ে চাই থাকিলে, কাৰণ কিজনে বহুত মানুহক দেখিছোঁ ধুনীয়া ধুনীয়া কণ্টেণ্ট দিয়ে, সেই ধুনীয়া কণ্টেণ্টবিলাক নাচায়, কিন্তু চাৰ্চ কৰিব অন্যান্য কণ্টেণ্টবিলাক, তাতে অলপ মজাটো বেছি পায়, কিন্তু তেওঁলোকে এতিয়া নাচায় যে ব্ৰেণ্ডটো কোন দিশত গৈ আছে, সঁচাকে বি পজিটিভ এণ্ড থিংক পজিটিভ, চব্জি পাতি কাটো, তেওঁ মাংসখিনি লৈ অহালৈকে বাকীখিনি যোগাৰ কৰি লওঁ, হয়নে গাইজ, চাই থাকিব। আৰু এতিয়া মই এয়া আলু পিঁয়াজ নহৰু চবেই ঠিক ঠাক কৰিলোঁ, কৰি আৰু এখিনি ঠিক ঠাক কৰি উঠাৰ পিছতে ফাইনেলি মাংস লৈ আহি পালে, এয়া মোৰ মানুহজনে আহি পালে আৰু এইটো মাংস দি দিলে, এতিয়া মাংস বনাম আৰু, মোবাইলত চাই চা ডেন্স পিনে, মই ভাত বনাই আছোঁ আৰু সৰুজনী ছোৱালীয়ে চাওকচোন মোবাইল চাই চাই কি ধুনীয়াকৈ ডেন্স কৰি আছে হিন্দী গানত, কিন্তু গানটোহে মই মিউট কৰি দিলোঁ, কপিৰাইট হ'ব বুলি, কপিৰাইট লাগি যাব পাৰেতো, সেইটো কাৰণে মানে এনেই মিউজিক এটা দি দিলোঁ, আপোনালোকে বেয়া নাপাব, হ'লেও তাই কি ধুনীয়াকৈ ডেন্স কৰি থাকে, তাই আজি বুলি নহয় প্ৰায় তেনেকুৱাই কৰি থাকে, এইটো তেনেকুৱা কৰি আছে, সেয়েহে মই অলপ মানে ভিডিঅ' কৰি আপোনালোকলৈ আগবঢ়ালোঁ, চাই তেওঁ কি ধুনীয়া লাগিছে, আগফালে তাই মোবাইলত হয় প্ৰায়ে তেনেকুৱা কৰি থাকে আৰু বিভিন্ন ডেন্স কৰে, চাই চাই ভাল লাগে।
A few moments later. To friends, bhat pani khai boi olop rest lolu. Rest lote mane mor tuponi ahi gol. Eta tuponi pora uthi chau je mor swali juniye reel bonai ase. Sakson okoman sound paisene. Olok sonop dekhuai du. Wow, ki korisa? Reel. Da da kora kora. Guys, apnaloke to jane rongali bihu ahi ase aru bihu akhomiar pran hoy gotike nana season thakibo pari hey hey mu nasibo mon gol aru bihu ril keta manake banai asilu godesa pora kapur ulai bene aru mai tupuni mari asil hothate mai uthi bene camera on korde aru dekhale mu acha jen hokyo mu dil eta mane ene okoman nas apnaloke dekha disu কেনেকুৱা হৈছে আপোনালোকে মোক কমেন্ট কৰি জনাব আৰু বেয়াকে কমেন্ট নিদিব আৰু মই যেতিয়া হৰু সোৱালি বেছি নেজানো নাছিব তথাপি অলপমান ট্ৰাই কৰিছো সোৱালি জনী ৰিল বনো আপোনালোক দেখুৱালো কেনেকুৱা হৈছে কমেণ্ট জনাব আৰু যদি ভিডিওটো চাই ভাল পালে তে লাইক কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব আজিলে বাই বাই